গুৱাহাটী অফ কৰিম বুলি ভাবিছো এইটো কাৰণে বাইক লৈ গৈ আছো আসাকে কাল লগত কাল এসাক অবস্থা খেলি আহিব তো মই কি আহিছো অতি আপোনালোকক কৈ দিছো একচুৱেলি মোৰ হেই গাইজ গুড মৰ্ণিং কি হ'ল এইফালে এইফালে গেলি আছো তো এতিয়া ছটামান বাজিবই আছাক মই চাৰে চাৰিটাত এলাৰ্ম দি থৈছিলোঁ উঠিম বুলি সোনকালে কেমেৰাটো অকণ ব্লাৰ হৈ আছে ৰ'ব মুচি দিওঁ আৰু এফালে মিষ্টাৰ উঠি গ'ল মিষ্টাৰক মাতি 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 অৱস্থা বেয়া নুঠে নুঠে তাৰপিছত এতিয়া উঠিলে মই গা পা ধুই দিলোঁ আজি একচুৱেলি আমি ক'ৰবাত গৈ আছোঁ গুৱাহাটী গৈ আছোঁ এতিয়া কৈ দিছোঁ তো সোনকালে ওলাব লাগিব মই ভাবিছিলোঁ একদম সোনকালে ওলাই দিম পাঁচটামান বজাতে ওলাই দিম পাঁচটামান বজাতো ৰ'দ নাথাকে আপোনালোকে জানে এতিয়া ঠাণ্ডা বতাহ দি থাকে তো এয়া চাওক ৰ'দ লাহে লাহে দি আছে মিষ্টাৰক মাতি মাতি একদম অৱস্থা বেয়া এতিয়াতো কিবা খাই যাব লাগিব তো বোলক পাকঘৰত যাই নাস্তা ৰেডি কৰোঁ তো মইতো গা পা ধুই ৰেডি হ'লোঁ এতিয়া পেকিং কৰিব লাগিব কাপোৰ কানি ল'ম আৰু তো ঠিক আছে বোলক আৰু এফালে চাওক নাস্তা মই লৈ আহিলোঁ এটা আপেল মিষ্টাৰ মই কল আৰু চাওকচোন চাৰিটা সিজালোঁ মিষ্টাৰটো এটাই খাব বাকী দুটা মই যদি মানে ৰাস্তাত ভোক লাগে দুটা পেক কৰি ল'ম এটা খাই দিম আৰু এয়া মোৰ লেমন টি তো ঠিক আছে নাস্তা কৰি লওঁ ফাইনেলি আমি মৰিগাঁও পাৰ হ'লোঁ আৰু ৰাতিপুৱা ৰাতিপুৱা ওলাইছোঁ এইটো কাৰণে যাতে ৰ'দ নালাগে সোনকালে যাই পাওঁ আৰু আমি অকণমান ৰাস্তাত তেনেকৈ ৰৈছোঁ মিষ্টাৰ বোলে চাহ খাব হেৰি হৈ গ'ল আৰু অলপমান সোনকালে ওলাব লাগিছিলে এতিয়া 8টা বাজিছে আৰু চাওকচোন ৰ'দ এতিয়াতো যিহেতু বহুত গৰম 8টামান বজাতে পূৰা ৰ'দ দিয়ে যেন লাগে একদম দুপৰীয়া হৈ গৈছে তো ঠিক আছে বলক বাকী কথা পিছত পাতিম আগতে ব্লগটো আৰম্ভ কৰি দিছোঁ হেল্ল' নমস্কাৰ আসসালামু আলাইকুম মই ৰূপালী আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ তো আমি গৈ আছোঁ মই আৰু মিষ্টাৰ আমি বাইকত গৈ আছোঁ প্ৰথমতে ইউনিভাৰ্চিটিত কাম আছে তাৰপিছত গুৱাহাটী ফুৰিম বুলি ভাবিছোঁ সেইটো কাৰণে বাইক লৈ গৈ আছোঁ আৰু আপোনালোকক কমেণ্ট কৰি মোক কৈ থাকে বা হেলমেট এটা লওক হেলমেট এটা লওক তো আজি যিহেতু মানে এনেকৈ লং জাৰ্ণি হ'ব বাইকত তো হেলমেটটো ল'বই লাগিব চাক খোৱাই নাই চাওকচোন আমি এতিয়া এটা ৰিজৰ্টত সোমাইছোঁ খানা খাবলৈ এনেকুৱা ভোক লাগিছে আৰু মোৰ একদম মূৰ বিষাই গৈছে জানেনে লিপষ্টিকো গুচি গ'ল আধা তো ফাইনেলি ৰুটি আৰু আলু মটৰ নে ৰুটি আৰু আলু মটৰ অৰ্ডাৰ কৰিলোঁ আৰু এতিয়া আমাৰ মেডামে চাওক পূৰা মেকআপত লাগি গৈছে মেকআপ ক'ত আহি মই আকৌ মানে হাত মুখ ধুই দিলোঁ ধুনীয়াকৈ এতিয়া ৰাস্তাটো এবাৰ খাইছো আৰু মানে আমি এনেই পেট বেয়া কৰা আমাৰ কোনো ইচ্ছা নাই কাৰণ ক'ৰবাত ফুৰিব আহিলে নাই পাকস্থলী একদম শ্লো হৈ যায় এইটো কাৰণে ভাবিছো ভেজ খোৱাই ভাল আৰু দুদিন থাকিম যিহেতু এইটো কাৰণে আমি মানে বেছিভাগ ফুৰিব আহিলে চব ভেজেই খাওঁ এইটো কাৰণে ভাবিলো ৰুটি আৰু কিবা চব্জি এটা হ'লেই বেষ্ট আৰু আৰু এই ৰিজৰ্টখনৰ নাম কি আছিল আতিথ্য ন ৰিজৰ্টখন সৰু অকণমান সৰু ইমান ডাঙৰ নহয় তো বোলক অকণমান বাহিৰত গৈ ৰিজৰ্টখন চাওঁ কেনেকুৱা আৰু ফটো মাৰিম ফটো মাৰিবৰ কাৰণে মেকআপ কৰি আছে আহা জলদি আহা মোৰ লিপষ্টিকেই গুচি গ'ল আহা জলদি আহা মই এখন ৰিজৰ্টত আৰু এবাৰ আহিছিলোঁ মই মানে ক'ৰবাত গ'লে মানে কিবা এটা ক'লেই মানে তাই চবতে মোৰ মানে এটাই সন্দেহ মই গাৰ্লফ্ৰেণ্ড লৈ আহিছোঁ সঁচাকৈ গাৰ্লফ্ৰেণ্ড লৈ নহয় আজহাৰক লৈ ফ্ৰেণ্ডক লৈ আহিছিলোঁ আৰু আমাৰ খানাও আহি গ'ল তো ঠিক আছে বলক খাই আহিলোঁ তাৰপিছত ফটো কেইটামান মাৰিম আৰু এইফালে চাওক ৰাজহাঁহ নে কি নহয় লোকেল হাঁহ আছে সৰু সৰু শহাপহু আছে এইফালে চাওক
আৰু এয়া আমাৰ খানা আহি গ'ল। আৰু এফালে কি আছে মই দেখাইছোঁ, ৰুটি লগতে চব্জিও আছে, তো কিহৰ চব্জি সেইটো দেখাইছোঁ আপোনালোকক। আৰু ইমান ধুনীয়াকৈ পৰিৱেশন কৰিছে, দেখিয়ে ভাল লাগি গ'ল। এয়া চাওক চব্জি, আলু আৰু মটৰৰ চব্জি, তো টেষ্ট কৰি চাব লাগিব। এনেই ৰিজৰ্টৰ খানাবিলাক বহুত মানে ভাল লাগে, বহুত টেষ্টি হয়। তো এফালে মই মিষ্টাৰকো দি দিছোঁ, লগতে কেঁচা জলকীয়া, পিঁয়াজ আৰু কিবাকিবি আছিলে। তো এয়া চাওক, আৰু চব্জি খাবলৈ বহুত টেষ্টি হৈছিলে, কিন্তু বহুত অইলি আছিলে, একদম পুৰা ঘি নহ'লে বাটাৰ দি বনাইছে। তো মই ছাইড মানে ছাইড কৰি কৰি এনেকৈ খাই আছিলোঁ। আৰু চিকেন যেনেকৈ বনাওঁ আমি ছেম সেনেকৈ, চিকেনতকৈ ইভেন চিকেনতকৈ বেছি মানে অইল আছিলে, এনেকুৱা লাগিছিলে। একো নাই, চলি যাব, যিহেতু ভোক লাগিলে চব বস্তুৱে টেষ্টি হৈ যায়, সেনেকুৱা অৱস্থা হৈ গৈছিলে মোৰ। এনেই টেষ্টি বনাইছিলে খুব, কিন্তু বহুত অইল আছিলে। তো এয়া আমি এনজয় কৰি আছোঁ কথা পাতি পাতি। আৰু হোটেল বা কিবা ৰেষ্টুৰেণ্টত খাব গ'লে মই এইটো কৰোঁ মানে, তো আপোনালোকে কৰে নে নকৰে জনাবচোন। এতিয়া চাওক মই কি কৰিছোঁ, এয়া মানে কামত আহিব, তো মই এনেকৈ লৈছোঁ। কোনে কোনে এইটো কৰে জনাবচোন। তো মই সদায় মানে আৰু এইটো কৰোঁ। এইটো চাইড, এইটো এয়া চাওক অৱস্থা। সদায় মিষ্টাৰে শ্বপিং কৰিব গ'লে মোৰ পাৰ্চ এনেকৈ লৈ থাকে, ক'ৰবাত আহিলে মোৰ বেগ ইমান ধুনীয়াকৈ কেৰি কৰে মিষ্টাৰে, মোতকৈ ভালকৈ কেৰি কৰে। আৰু এতিয়া আমাৰ খোৱা হৈ গ'ল, আমি ভাবিছোঁ কেইটামান ফটো মাৰি ওলাই দিম। আৰু বহুত বেছি ৰ'দ ন, এই আছা কিমান ধুনীয়া চিনাৰী, ইয়াতে মাৰোঁ ফটো। বলক ভাত খাই আকৌ লিপষ্টিক লগালোঁ, এতিয়া ভাল লাগিছে, এতিয়া বেলেগটো লগালোঁ, এতিয়া ৰঙাটো আছিলে যে। আৰু এইখনে আছিলে ৰিজৰ্ট, এতিয়া আমি খালোঁ আৰু খুব ধুনীয়া পৰিৱেশ, আপোনালোকে আহিব পাৰে। তো ঠিক আছে বলক, এতিয়া আমি লাহে লাহে গৈ থাকোঁ। ভাল লাগিলে, অকণমান সময় ৰেষ্ট কৰিলোঁ এনেকৈ। আৰু ৰিজৰ্টত আহিলে এইটোৱে ভাল লাগে মানে, একদম মুকলি শান্তি পৰিৱেশ এটা পোৱা যায়। আৰু এতিয়া চিধা আমি যাম ইউনিভাৰ্চিটিত ন, একদম চিধা ইউনিভাৰ্চিটিত যাই তাৰপিছত লগ পাম। ফাইনেলি ইউনিভাৰ্চিটিত আহি পাই গ'লোঁ। আৰু এতিয়া মানে ডিপাৰ্টমেণ্ট কোনটো সেইটো বিচাৰিব লাগিব, আৰু কি কাৰণে আহিছোঁ সেইটো বাৰু আপোনালোকক পিছত ক'ম, কামখিনি আগতে হৈ লওক। মাতিছে আপুনি এইফালে চাওক, আৰু এইফালে এতিয়া গৈ আছোঁ। মিষ্টাৰে সেইফালে বাইক লৈ আহি আছে। আপোনালোকে যদি কোনোবাই মানে মোৰ ব্লগ চাই ইউনিভাৰ্চিটিৰ পৰা তেতিয়াহ'লে কমেণ্ট কৰি জনাবচোন। কেম্পাছটো বহুত বেছিয়ে ডাঙৰ হয়, মই ফাৰ্ষ্ট আহিলোঁ, একদম মানে ফাৰ্ষ্ট আহিলে কিবা এটা নতুন বস্তু দেখিলে চবৰে কিবা এটা অকণমান হেৰি হয় নহয়। তো এফালে মিষ্টাৰ আহি গ'ল। আৰু এতিয়া মোৰ ডকুমেণ্টছখিনি ওলাই লৈছোঁ, কিবাকিবি জেৰক্স কৰিব লাগিব। আৰু মানে বহুত বেছি ভাল হ'ল, এজন ছাৰ পালোঁ, ছাৰে ধুনীয়াকৈ চব দেখাই দিলে যে ক'ত আছিলে আমাৰ ডিপাৰ্টমেণ্ট, তাৰপিছত কিবাকিবি ফোন নম্বৰ এনেকৈ লৈ তাৰপিছত ক'লে যে মোক ফোন কৰিব কিবা প্ৰব্লেম পালে। তো চব মানে আচান হৈ গ'ল, এইটো কাৰণে ভাবিলোঁ আপোনালোকক কৈ দিওঁ। আৰু এতিয়া মই জেৰক্স কৰি লৈছোঁ কি কি লাগিব মানে গোটেইখিনি। ফাইনেলি কাম হৈ গ'ল, আৰু এটা স্প্ৰাইট লৈ ল'লোঁ, ডিঙিৰ পৰা মাত ওলালে, এনেকুৱা ভাগৰ লাগিছে। আৰু বহুত বেছি গৰম, গৰমত নাজানো ঠাণ্ডা দিনত যেনেকৈ গুজ বাম হৈ যায়, মোৰ গৰম দিনত গুজ বাম হৈ যায় নাজানো। আৰু কালে মিষ্টাৰে মোক বহুত হেল্প কৰিছে ফটো মাৰাত। তো মই কিয় আহিছোঁ এতিয়া আপোনালোকক কৈ দিছোঁ, একচুৱেলি মোৰ মাষ্টাৰ ডিগ্ৰী ফৰ্থ চেমৰ ৰিজাল্ট পোৱা নাছিলোঁ, তাৰপিছত মোৰ লগৰবিলাকৰ যোনবিলাকৰ বেগ আছিলে চবে এনেকৈ অনলাইন ইউনিভাৰ্চিটিত আহি গোটেইকেইটা মানে মানে তাইৰো বেগ আছিল, এইটোতো আপোনালোকে জানেই, এটা ব্লগত কৈছিলোঁ মানে মোৰ থাৰ্ড চেমত বেগ আছিলে, সেইটো কাৰণে মই ফৰ্থ চেমৰ ৰিজাল্ট পোৱা নাছিলোঁ। আৰু গোটেইকেইটা মাৰ্কশ্বীট এনেকৈ জমা দিলোঁ, গোটেইকেইটা মাৰ্কশ্বীট জমা দিব লাগে আৰু ৰেজিষ্ট্ৰেশ্যন জমা দিব লাগে, তাৰপিছত অনলাইনতে দি দিয়ে, তো এসপ্তাহ পিছত পাই যাম আৰু, ন' টেনশ্যন। আৰু সেইটো এক্সাম অনলাইনতে হৈছিলে ফৰ্থ চেমৰ, কোনো টেনশ্যন নাই, পোৱা নাই, নকল মাৰিছে কি নকল মাৰ, অনলাইনত অনলাইনত এক্সাম দিয়া কোনেও নপঢ়ে সেইটো চবেই জানে,
সেইটো কাৰণেতো বিচাৰিছিলোঁ আৰু মানে ইউনিভাৰ্চিটিত আহিলে মোৰ কিবা এটা ভাল লাগে মানে সৰুতে মোৰ মানে হেৰি আছিল মানে যেতিয়া মই মানে হেৰি হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছিলোঁ তেতিয়া মোৰ মানে ড্ৰিম আছিল যাতে মানে ইউনিভাৰ্চিটিত মই মানে মাষ্টাৰ ডিগ্ৰী কৰিম বুলি মোৰ এটা মানে সপোন আছিল কিন্তু সপোনটো পূৰণ নহ'ল ইউনিভাৰ্চিটিত ছিট নাপালোঁ যিহেতু মাষ্টাৰ ডিগ্ৰী কৰিব নোৱাৰিলোঁ ইউনিভাৰ্চিটিত কৰিব নোৱাৰিলোঁ মাষ্টাৰ ডিগ্ৰী বাকী ইয়াত আহিলে মোৰ ভাল লাগে কিবা এটা ইউনিভাৰ্চিটি কেম্পাছত আহিলে মোৰ মানে মনটো শান্ত হৈ যায় মানে কিবা এটা লাগে কানেকশ্যন এটা আছে মানে এটা ড্ৰিম আছিল ইয়াত পঢ়াৰ কিন্তু পঢ়িব নোৱাৰিলোঁ তো কেতিয়াবা কেতিয়াবা গুৱাহাটী আহিলে এইফালে মানে গ'লে জালুকবাৰীত আহিলে মই এনেই সোমাওঁ কেম্পাছত আৰু মোৰ লগৰ মানে ভাইটি এটা ইয়াতে পঢ়িছিল মই মাজে মাজে আহিছিলোঁ দুবাৰমান আহি ইয়াতে থাকিছিলোঁ কেম্পাছটোত কিবা এটা ভাল লাগে ন আৰু মই জীৱনত প্ৰথমবাৰ আহিলোঁ ইউনিভাৰ্চিটি সেইটো কাৰণে মোৰ মানে ইমান কানেক্ট কৰিব পৰা নাই মই মোৰ ক'ত কানেকশ্যন থাকিব হ'লেও এটা কানেকশ্যন আছে ডিগ্ৰী পঢ়িলোঁ ইউনিভাৰ্চিটিৰ আণ্ডাৰত তাৰপিছত মাষ্টাৰ ডিগ্ৰীৰ আণ্ডাৰত আৰু পইণ্ট বেয়া হ'লে নিশ্চয় মানে ইউনিভাৰ্চিটিক ব্লেম কৰা হয় এইটো চাগে চবৰে হয় চব ষ্টুডেণ্টৰ হয় পইণ্ট বেয়া হ'লে আমি চিধা ডাইৰেক্ট ইউনিভাৰ্চিটিক ব্লেম কৰোঁ কিন্তু সেইটো বেয়া কথা কৰিব নালাগে হয় নহয় এইটো নিজৰ ওপৰতে নিজে নপঢ়িলেতো বেয়া হ'বই যেনেকৈ মোৰ হৈছিলে বিয়াৰ বছৰ আছিলে বাইদেউ সেইটো তেতিয়া মোৰ বিয়া আছিলে ক'বলৈ এতিয়া মানে বহুত ভাগৰ লাগিছে এতিয়া ডাইৰেক্ট হোটেল যাম তাৰপিছত লগ পাইছোঁ আৰু ইফালে আমি ইউনিভাৰ্চিটিৰ পৰা ওলাই আহি ডক্টৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰত সোমাম বুলি ভাবিছিলোঁ তাৰপিছত আমাৰ বেডবিলাক মানে আমি এটা বজাৰ পৰা দুটা বজালৈকে বন্ধ আছিলে যাৰ কাৰণে আমি নোৱাৰিলোঁ কিন্তু নেক্সট টাইম আমি আহিবলৈ চেষ্টা কৰিম আৰু এয়া ইউনিভাৰ্চিটিৰ গেটখন দেখাই দিলোঁ আপোনালোকক জালুকবাৰীৰ পৰা আহোঁতে এটা দোকান দেখিলোঁ ইমান ধুনীয়া ধুনীয়া চেৰামিকৰ পট আছিলে আৰু বহুত ভাল লাগি গ'ল মানে মোৰ এনেকুৱা লাগিছিলে চব এটা এটাই কিনি লওঁ কিন্তু আমি যিহেতু কাৰ লৈ অহা নাই বাইক লৈ নিয়াত অসুবিধা হ'ব নিব নোৱাৰিম এটা বস্তু তাৰপিছত এনেকৈ চালোঁ আৰু এইবিলাক চেৰামিকৰ পট এনেকৈ মানে সজাই থ'বলৈ ডেকোৰেশ্যন আইটেম বহুত ভাল হয় ৰুমত ড্ৰয়িং ৰুমত ভাল লাগে আৰু এনেকৈ সজাই থ'বলৈ তো মই দাম সুধিলোঁ আৰু লয়েষ্ট যোনটো প্ৰাইচ আছিলে 150 টকা 150 টকাৰ বাকীকেইটা চব ওপৰৰ ডাঙৰকেইটাৰতো আৰু দাম আছিলে আৰু এইকেইটা বোলে ৰাজস্থানৰ পৰা অহা হয় হেণ্ডমেড হয় হাতেৰে বনোৱা আৰু এয়া ঝুমৰো আছিলে মাটিৰ হয় চেৰামিক মাটিৰ তো ভাল লাগিল গোটেইখিনি দেখি তাৰপিছত মানে পচন্দ আহি গ'ল মিশ্ৰক মই কৈছোঁ এইয়া যে হেৰি শ্বেপৰ দেখি যে পাত সেয়া ল'ব বিচাৰিছিলোঁ বাকী চব মানে মানুহৰ ছবি বা কিবাকিবি এনেকৈ মূৰ্তি টাইপৰ আছিলে যে সেইবিলাকতো আমি ল'ব নোৱাৰিম তো ভাবিলে এইটো লৈ লওঁ আৰু মাজত ফুটা আছিলে মানুহজনে ক'লে যে ফুটাটো আমি হেৰি কৰি দিব পাৰিম আৰু এটা বস্তু মোৰ পচন্দ আহি গ'ল এয়া সৰু সৰু পতলি টাইপৰ দেখিছে যে তাৰপিছত এয়া লৈ ল'লোঁ দুটা তো আপোনালোকক পিছত দেখাম আৰু কি কি লৈছোঁ ইমান মজা লাগিছে ইমান ধুনীয়া ধুনীয়া কাঠ চব এটা এটা কিনিব পাৰিলোঁ হয় চাওকচোন ইমান ধুনীয়া এইকেইটা চবতকৈ বেছি ভাল লাগিছে এইকেইটা মানে ৰুমৰ কৰ্ণাৰত থৈ দিলে ইমান মজা লাগিব আৰু ইমান ট্ৰেফিক জাম বাপৰে 5 মিনিট পিছে পিছে ইমান জাম লাগে আৰু মিষ্টাৰে বাইকত বহি কৈ আছিলে যে ডেকা বয়সত গাৰ্লফ্ৰেণ্ড নথকা আৰু গুৱাহাটী আহি হেৰি ট্ৰেফিক জামত ফচাবলৈ একেই কথা নাজানো আৰু যি টি কৈ থাকে নাজানো আৰু তো বহুত জাম আছিলে বহুত কষ্ট কৰি পাৰ হ'লোঁ ওপৰৰ তাৰপিছত আকৌ ৰ'দ একদম গোটেই গাত ট্ৰেনিং হৈ গৈছে এনেকুৱা ৰ'দ তাৰপিছত আমি গুগল মেপ চাই চাই আমাৰ হোটেল ৰুম যোনটো আছিলে লোকেশ্যন এনেকৈ চেক কৰি আছিলোঁ ফাইনেলি আমি ৰুম পাই গ'লোঁ ৱাহ মজা লাগিছে ন